নিষ্পত্তি খবৰলৈ মহানগৰী ফাঁচি বজাৰত আজি পুৱাৰ ভাগত সংঘটিত হয় এক বিধ্বংসী অগ্নিকাণ্ড পাটৰ কাপোৰৰ দোকানত লাগিল জুই জৰিৱালা ফেশ্বন হাউচত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা জ্বলি ভস্মীভূত হৈছে লক্ষাধিক টকাৰ পাটৰ কাপোৰ শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰা হৈছে অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আমি দেখুৱাইছোঁ অগ্নিকাণ্ডৰ দৃশ্য আজি পুৱা প্ৰায় সাতমান বজাত পাটৰ কাপোৰৰ গুদামত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত হয় জুই লেলিহান শিখাই আৱৰি ধৰে সমগ্ৰ অট্টালিকাটো কাৰণ কাপোৰৰ গুদাম কাপোৰৰ বিপণী আৰু কাপোৰৰ বিপণীত জুই লগাৰ বাবে জুয়ে ভয়ানক ৰূপ ধাৰণ কৰে অতি কম সময়ৰ ভিতৰত ঘটনাস্থলীত দুখনকৈ অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ জুই নিৰ্বাপনৰ চেষ্টা চলায় পৰৱৰ্তী সময়ত আন দুখন অগ্নি নিৰ্বাপক বাহিনী চাৰিখনকৈ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰন্তৰ প্ৰচেষ্টা চলোৱাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় কেইবা লাখ টকাৰ পাটৰ কাপোৰ জ্বলি ভস্মীভূত হৈছে অগ্নিকাণ্ডত ফাঁচি বজাৰৰ জৰিৱালা ফেশ্বন হাউচত সংঘটিত হয় এই অগ্নিকাণ্ড জুই আমি সাতটা বজাত খবৰ পাইছোঁ ধোঁৱা উঠা বুলি ওচৰ পাছৰ মানুহ আমাক খবৰ দিছে অঁ কোনখন দোকানত জুই লাগিছে দোকান বুলি ক'ব নোৱাৰোঁ এতিয়া গোটেই মাৰ্কেটৰ ভিতৰতে আছে অঁ প্ৰপাৰলি ক'ব নোৱাৰোঁ কোনখন দোকানত লাগিছে পাটৰ কাপোৰ মেখেলা চাদৰ এতিয়া ভিতৰত গ'লেহে ক'ব পাৰিম ভিতৰত যাব পৰা নাই মানুহ দুই ধোঁৱাটো দুই তিনিখন দোকানৰ পৰা আহি আছে সেইখন জৰিৱালা ফেশ্বন হাউচ বুলি জৰিৱালা ফেশ্বন হাউচ কাপোৰৰ দোকান আৰু জৰিৱালা ফেশ্বন হাউচ নামৰ যিটো অট্টালিকা আছে তাত অন্যান্য বহুখিনি ব্যৱসায়িক প্ৰতিষ্ঠান আছে আৰু এই কাপোৰৰ গুদামটোত প্ৰথমে শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় আৰু তাৰ পিছত এয়া ভয়ানক পৰিস্থিতি লাখ লাখ টকাৰ পাটৰ কাপোৰ এনেদৰে জ্বলি ভস্মীভূত হয় কেইবা লাখ টকাৰ সা সম্পত্তিৰ ক্ষতি সাধন হৈছে এই অগ্নিকাণ্ডত ঘটনাস্থলীত আছে আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰ হীৰক আমি সংযুক্ত হৈছোঁ পুনৰবাৰ আপোনাৰ সৈতে পুৱাৰে পৰা আপুনি জনাই আহিছে এই ঘটনাৰ সবিশেষ তথ্য জানিব বিচাৰিছোঁ এইখিনি মুহূৰ্তত কিমান পৰিমাণৰ পাটৰ কাপোৰ জ্বলি ভস্মীভূত হ'ল কিমান লাখ টকাৰ ক্ষয় ক্ষতি হ'ল দোকানখনৰ গৰাকী কোন হয় শেহতীয়া কি কি তথ্য আপুনি এই মুহূৰ্তত লাভ কৰিছে আশ্চৰ্যজনিত যিহেতু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই আচলতে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই যে কিমান টকাৰ সা সম্পত্তি জ্বলি ভস্মীভূত হ'ল আৰু যিখন আচলতে জৰিৱালা ফেশ্বন হাউচ আছিলে সেই ফেশ্বনৰ যিসমূহ কাপোৰ আছিলে আচলতে পাটৰ কাপোৰেই হওক বা মেখেলা চাদৰেই হওক বা আন আন গামোচাই হওক বা আন আন যিবোৰ সামগ্ৰী হয় সামগ্ৰীসমূহ জ্বলি ভস্মীভূত হৈছে আৰু এই মুহূৰ্তত দেখিছে আপুনি যিবোৰ সামগ্ৰী জ্বলি ভস্মীভূত হৈছে সেই সামগ্ৰীসমূহ এই মুহূৰ্তত বাহিৰলৈ অনা হৈছে আৰু লগতে ক'ব বিচাৰিম যে ইয়াত যিবোৰ মূল্যৱান সা সম্পত্তি আছিলে বা মূল্যৱান মেখেলা চাদৰ আছিলে এই আপোনাৰ প্ৰত্যক্ষ কৰিছে মেখেলা চাদৰ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে লগতে যি চাৰ্ট বা চাৰ্টো আছিলে বা আন আন সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হোৱা এই মুহূৰ্তত দেখিবলৈ পাইছে আৰু এই মুহূৰ্তত দেখিছে আপুনি যিহেতু মূল্যৱান এই মেখেলা চাদৰসমূহ আছিলে কেইবা লাখ কেইবা হাজাৰ টকাৰ হ'ব সেই মেখেলা চাদৰসমূহ ইতিমধ্যে জ্বলি ভস্মীভূত হৈছে আৰু জানিব পৰা অনুসৰি কেইবা লাখ টকাৰ সা সম্পত্তি এই মুহূৰ্তত জ্বলি ভস্মীভূত হৈছে আৰু লগতে আমি গামোচা দৃশ্য দেখাবলৈ চেষ্টা কৰিম এয়া আছে গামোচা গামোচাসমূহ জ্বলি ভস্মীভূত হৈছে বা গামোচাসমূহ সম্পূৰ্ণৰূপে নষ্ট হোৱা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে বা চাৰিখন অগ্নিবক বাহিনী যিহেতু বাহন আহি যিহেতু এই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় আৰু এই মুহূৰ্তত জানিব পৰা অনুসৰি যিবোৰ সামগ্ৰী আছিলে জৰিৱালা ফেশ্বন হাউচৰ সামগ্ৰীসমূহ বাহিৰলৈ অনা হৈছে আৰু পুৱা চাৰে ছয়ৰ পৰা সাত বজাত যিটো ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পিছতেই সমগ্ৰ অঞ্চলটো আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিলে কাৰণ কাপোৰৰ বিপণীত এই জুই সূত্ৰপাত হৈছিলে আৰু জুই সূত্ৰপাত হোৱাৰ পিছতে ওচৰৰ মুগা কাপোৰৰ দোকান আছিলে লগতে আন আন কাপোৰৰ দোকান আছিলে চিল্কালয় আছিলে বা শুৱালকুছিৰ যি পাটৰ মুগাৰ কাপোৰৰ দোকান আছিলে সেই দোকানসমূহ আছিলে কিন্তু সেই দোকানসমূহ প্ৰথম ৰক্ষা পৰাৰ কথা ৰক্ষা পৰিলে আৰু সেই জুই যি ধোঁৱা সেই ধোঁৱা সমগ্ৰ অঞ্চললৈ আৱৰি পৰা দেখিবলৈ পোৱা গৈছিলে এই মুহূৰ্তত আমি ভিতৰত প্ৰৱেশ কৰিবলৈ সা সম্পত্তি জ্বলি সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে আৰু লগতে যিগৰাকী গৰাকী সেইগৰাকী এই মুহূৰ্তলৈকে কিন্তু আনুষ্ঠানিকভাৱে কোনো তথ্য প্ৰকাশ কৰা নাই আৰু লগতে আন আন যিবোৰ সা সম্পত্তি আছিলে সেই সা সম্পত্তিসমূহো বাহিৰলৈ অনা হৈছে সেইসমূহো জ্বলি ভস্মীভূত হোৱা কথা জানিব পৰা গৈছে কিন্তু ওচৰৰ যিসমূহ দোকান সেই দোকান কথম্পি ৰক্ষা পৰিছে বুলি ক'ব পাৰি কথম্পি ৰক্ষা পৰিছে ভয়ানক এই ঘটনাৰ পৰা ৰক্ষা পৰাৰ কথা জানিব পৰা গৈছে আপোনাৰ দোকান আছিলে ইয়াত আছে কিবা হৈছে নেকি এতিয়ালৈকে গম পোৱা নাই খুলি আনি চোৱা ধোঁৱা ধোঁৱা হৈ আছে এতিয়া দোকানত এতিয়া তাৰপিছতে গম পাম গোটেই দোকানত ধোঁৱা হৈ আছে হয় কিছু দোকান এই মুহূৰ্তলৈকে কিছু দোকানৰ কাৰেণ্টটো নাই এতিয়া
যিসকল স্বত্বাধিকাৰী সেইসকল ভিতৰত প্ৰৱেশ কৰিব পৰা নাই, তাৰ ভিতৰত প্ৰৱেশ কৰিলে জানিব পৰা যাব যে আচলতে তেওঁলোকৰ কিবা সা সম্পত্তি বা যিবোৰ সামগ্ৰী কিবা ক্ষয় ক্ষতি হৈছে নেকি। এই মুহূৰ্তত দেখিছে ভিতৰত আমি পৰিৱেশ দেখাই আছো, এইটো হৈছে এটা হোলচেল পাটৰ মুগা বা আন মেখেলা চাদৰ লাভ কৰা এখন এটা বিল্ডিং, বা ইয়াত যিহেতু কেইবাখনো হাতৰ পৰা আঠখন দোকান আছে, সেই হাতৰ পৰা আঠখন দোকানৰ ভিতৰত জৰিবলা ফেশ্বন হাউচত এই অগ্নিকাণ্ডৰ যিটো ঘটনা সেই ঘটনা সংঘটিত হৈছিলে। আৰু এই মুহূৰ্তত দেখিছে যিবোৰ মূল্যৱান মেখেলা চাদৰে হওক বা পাটৰ চেটেই হওক বা আন আন যিবোৰ সামগ্ৰী গামোচাই হওক বা আন আন সামগ্ৰী সেইসমূহ বাহিৰলৈ অনা হৈছে। আৰু এইটো সদাব্যস্ততা এটা অঞ্চলৰ সদাব্যস্ততা অঞ্চলতেই পুৱা 6:30 বজাৰ পৰা 7 বজাৰ ভিতৰত এই অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে। আৰু এই মুহূৰ্তত দেখিছে 4খনকৈ অগ্নিবাহিনী যি গাড়ী আছে সেই গাড়ীয়ে এই মুহূৰ্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে। তথাপিও অগ্নিনিৰ্বাপক বাহিনীৰ যিসমূহ বাহন আছে সেই বাহনসমূহ এতিয়াও আছে যে যাতে ভিতৰত কিছু দোকানত এই মুহূৰ্তলৈকে প্ৰৱেশ কৰিবলৈ সক্ষম হোৱা নাই লোকসকল, যাতে তাতে যদি জুই লাগি আছে তেন্তে সেই জুই নিৰ্বাপন কৰিব বাবে এই মুহূৰ্তলৈকে তেওঁলোকে এই স্থানতে থকা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ পূৰ্বে ফাঁচী বজাৰ এনে অঞ্চলত এনে অগ্নিকাণ্ড ঘটনা সংঘটিত হৈ আহিছে। আৰু কিন্তু এই যি ঘটনা আজি যিটো ঘটনা সংঘটিত হৈছে সেই চক চাকিটাৰ ফলতে এই ঘটনা সংঘটিত হৈছে। আৰু মই ক'ব বিচাৰিম যে এইটো পথ হৈছে যি আপুনি পাণবজাৰ পিনে যি আহে তেন্তে এই পথেদি লাখটকীয়া অভিমুখে যাব পাৰে। আৰু সেই লাখটকীয়া অভিমুখে যোৱাৰ এই যিটো আচলতে জৰিবলা ফেশ্বন হাউচৰ যিখন হোলচেল দোকান আছিলে সেই হোলচেল দোকানতেই এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। আৰু ওচৰৰ যিসমূহ দোকান বা বিপণী আছিলে সেই বিপণীসমূহৰ কিছু দোকানত অৰ্থাৎ 7ৰ পৰা 8খন বিপণী আছিলে, কিন্তু 7ৰ পৰা 8খন বিপণীৰ ভিতৰত 3ৰ পৰা 4খনলৈকে যিসমূহ 4খন বিপণী যিসমূহ স্বত্বাধিকাৰী আছে তেওঁলোকেই কৈছে যে কোনো ধৰণৰ ক্ষয় ক্ষতি হোৱা নাই, তেওঁলোকৰ কোনো ধৰণৰ সামগ্ৰী তেওঁলোকে ক্ষয় ক্ষতি হোৱা নাই বুলি কৈছে। এই মুহূৰ্তত দেখিছে আপোনাৰ আমাৰ সৈতে আন এজন লোক আছে যিজনৰ এইখন আচলতে শুৱালকুছি বৈশ্য চিল্ক হাউচ আছিলে, তেওঁৰ সৈতে আমি কথা পাতিব চেষ্টা কৰিম। কিবা হৈছে নেকি আপোনাৰ? নাই, মোৰ একো হোৱা নাই দাদা, বৰ্তমান একো হোৱা নাই, ঠিকে আছে। তথাপি আমি ছেফটি কাৰণে মালটো অলপ খালী কৰি লৈছিলোঁ, ওপৰটো খালী কৰিছিলোঁ, জুইটো গম নাপাওঁ ন শ্বৰ্ট চাৰ্কিট নে অন্য কিবা? দাদা এতিয়া ৰাতিপুৱাটো কি ক'ব পাৰোঁ, হ'ব পাৰে শ্বৰ্ট চাৰ্কিটো হ'ব পাৰে। এতিয়া ইহঁতে কৈছে আমি চেক কৰি পেলাই ৰিপৰ্টটো দিম বুলি কৈছে। মালিক কোন আছিলে আচলতে যিখন? মালিক লক্ষ্মী বুলি ল'ৰা এজনে আছিলে। মালটো বহুতে আছিলে, গম পাব নোৱাৰে, কিন্তু এতিয়া গোটেই দোকানখনৰ মাল একো বাচা নাই তাৰ পাছত। আৰু নতুনকৈ দোকান কৰিছিলে 1 বছৰমান হৈছে তাত, নতুন দোকান আছিলে 6 মাহমান হৈছিলে তাত। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেওঁ কৈছে যে যিখন বিপণী আছিল জৰিবলা ফেশ্বন হাউচৰ অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিলে সেইখন আচলতে নতুন দোকান আছিলে, আৰু সকলোবোৰ সা সামগ্ৰী জ্বলি ভস্মীভূত হোৱাৰ কথা এই মুহূৰ্তত জানিব পৰা গৈছে। আৰু কিন্তু কিমান টকাৰ সা সম্পত্তি জ্বলি ভস্মীভূত হ'ল এই মুহূৰ্তলৈকে আচলতে সঠিক তথ্য কোনো প্ৰদান কৰিব পৰা হোৱা নাই। কিন্তু এই যি ঘটনা, এই ঘটনা সংঘটিত হোৱাৰ পিছতে সমগ্ৰ ফাঁচী বজাৰ অঞ্চলতে এই আতংকময় পৰিৱেশৰ বিৰাজ কৰে। 4খনকৈ অগ্নিবাহিনীৰ যি গাড়ী আছে সেই গাড়ী আহি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। কিন্তু এই মুহূৰ্তত দেখিছে যিসমূহ যিসকল আচলতে অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকল আছে এই মুহূৰ্তত ইয়াত উপস্থিত আছে, যাতে কোনো ধৰণৰ যদি ক'ৰবাত জুই লাগি আছে ভিতৰত সেই জুই নুমাবলৈ বাবে তেওঁলোকে আপ্ৰাণ চেষ্টা চলাব বুলি একথা প্ৰকাশ কৰিছে জয়ন্ত। ধন্যবাদ হীৰক, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাক এতিয়াও সঠিক পৰিমাণ জানিব পৰা হোৱা নাই, ক্ষয় ক্ষতি কিমান হ'ল, কিমান লাখ টকাৰ কাপোৰ ভস্মীভূত হৈছে, কাৰণ ইতিমধ্যে বিনষ্ট হোৱা কাপোৰসমূহ গুদামৰ পৰা বাহিৰলৈ উলিয়াই অনা হৈছে। 4খনকৈ অগ্নিনিৰ্বাপক বাহিনীয়ে প্ৰায় 3 ঘণ্টা ধৰা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। এতিয়াও গুদামটোৰ স্বত্বাধিকাৰী ঘটনাস্থলীত উপস্থিত হোৱা নাই, ক্ষয় ক্ষতিৰ পৰিমাণ সঠিক ৰূপত এতিয়াও জানিব পৰা হোৱা নাই, কিন্তু লাখ লাখ টকাৰ সাপ কাপোৰ সম্পূৰ্ণৰূপে বিনষ্ট হৈছে এই অগ্নিকাণ্ডত। লাইভৰ অব্যাহত ৰাখিম, লৈছোঁ এটা বাণিজ্যিক বিৰতি।